হেঁচাৰ কৰুণ মাতে যেতিয়া দুপৰ শীতৰ নিশাৰ নিস্তব্ধতা আঁতৰাই মই সাৰ পাই উঠো তুমি দি যোৱা দুখ নিসংগতাৰ সতে। বাহিৰত শীতৰ মুকুতা সৰিছে, দুবৰিত সৰা মুকুতাৰ শব্দ মই কাণ পাতি শুনিছো। কেতিয়াবা গছত, কেতিয়াবা পাতত শব্দৰ মিঠা প্ৰতিধ্বনি। মোৰো এখন হৃদয় আছে, য'ত থোপাই থোৱা আছে কিছু মৰম ভাল পোৱা। প্ৰেয়সীৰ হাতত হাত ধৰি পাৰ্ক ৰেস্তোৰাঁ অথবা সাগৰৰ বালিয়া তীৰত বহাৰ সপোন মোৰ। জানো ক্ষতবিক্ষত হৃদয়ক সঁচা প্ৰেমৰ স্পৰ্শৰে সজীৱ কৰাৰ সাহসিকতা কাৰো নাই। ঈশ্বৰে খেলা কৰা মাটিৰ পুতলা মই। নিয়তিৰ হাতোৰাৰ আঘাতত জীপাল হৈ উঠে মোৰ প্ৰেম, মোৰ নিসংগতা। এদিন আকৌ মোক গঢ়ি তুলি ধৰিব নতুন ৰূপ দিয়াৰ বাবে। তেওঁৰ প্ৰজ্বলিত হাতৰ স্পৰ্শত প্ৰাণ পাই উঠিব মোৰ আত্মা অথবা প্ৰেমে। আৰু এখন নতুন নাটকৰ বাবে সাজি কাচি ৰম তেওঁৰ জুলুঙাৰ ভিতৰত।